চিৰিছোঁ এটা বিশেষ খবৰ। ধেমাজিত পুৱাই সংঘটিত হৈছে এক ভয়ংকৰ পথ দুৰ্ঘটনা। আৰু প্ৰাতঃ ভ্ৰমণৰ বাবে যোৱা দুগৰাকী মহিলাক মহতিয়াই লৈ গ'ল এখন বলেৰো পিকআপ বাহনে। আৰু এই মুহূৰ্তত জনাইছোঁ এই গুৰুত্বপূৰ্ণ খবৰটো। ধেমাজিত সংঘটিত হৈছে এক ভয়ংকৰ পথ দুৰ্ঘটনা। ধেমাজিৰ হাতীগড়ত ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে। দুৰ্ঘটনাত থিতাতা নিহত এগৰাকী মহিলা আন এগৰাকী মহিলা গুৰুতৰভাৱে আহত হৈছে প্ৰাতঃভ্ৰমণৰ বাবে ওলাই গৈছিল। আৰু প্ৰাতঃভ্ৰমণৰ পৰা ঘৰলৈ ঘূৰি অহাৰ বাটতে বলেৰো বাহনে মহতিয়াই লৈ গ'ল দুয়োগৰাকী মহিলা। নিহত হৈছে এগৰাকী মহিলা আৰু মহিলাগৰাকীৰ নাম হৈছে নাংস্বৰ্ণ গগৈ নামৰ মহিলাগৰাকীৰ আহত হৈছে স্বপ্না গগৈ নামৰ মহিলাগৰাকী। আৰু দুৰ্ঘটনা সংঘটিত কৰাৰ বাহনখন জব্দ কৰে চিলাপথাৰ আৰক্ষীয়ে জব্দ কৰিছে বাহনখন। মহিলাগৰাকীৰ মৃত্যুত এতিয়া শোকৰ ছাঁ পৰিছে অঞ্চলজুৰি। ধেমাজিৰ হাতীগড়ত ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে পুৱাই। আৰু দুগৰাকী মহিলাই প্ৰাতঃভ্ৰমণৰ বাবে ওলাই গৈছিল আৰু প্ৰাতঃভ্ৰমণৰ পৰা উভতি অহাৰ পথত এখন তীব্ৰ বেগত যোৱা বলেৰো বাহনে মহতিয়াই লৈ গ'ল দুগৰাকী মহিলা আৰু তাৰে এগৰাকী মহিলা নিহত হৈছে। আৰু নিহত মহিলাগৰাকীৰ নাম হৈছে নাংস্বৰ্ণ গগৈ আৰু আহত হোৱা মহিলাগৰাকীৰ নাম হৈছে স্বপ্না গগৈ। আৰু এই মুহূৰ্তত জনাইছোঁ এই গুৰুত্বপূৰ্ণ খবৰটো, এই ডাঙৰ খবৰটো। পুৱাই পুৱাই ধেমাজিত সংঘটিত হৈছে ভয়ংকৰ পথ দুৰ্ঘটনা। প্ৰশাসনে বাৰে বাৰে তীব্ৰ বেগত থকা বাহনসমূহক নাকি লগাবলৈ চেষ্টা কৰিছে, যদিও আজি পুৱাই সংঘটিত হৈছে ভয়ংকৰ পথ দুৰ্ঘটনা। ধেমাজিত দুগৰাকী মহিলা প্ৰাতঃভ্ৰমণৰ বাবে ওলাই যোৱা মহিলাক মহতিয়াই লৈ গ'ল এখন বলেৰো বাহনে আৰু তাৰ পাছতে এগৰাকী মহিলাৰ মৃত্যু হৈছে। আৰু এই ঘটনাক কেন্দ্ৰ কৰি এতিয়া উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে। ইফালে দুৰ্ঘটনা সংঘটিত কৰিয়ে পলাব বিচৰা যিখন বাহন আছিলে, বাহনখনক চিলাপথাৰ আৰক্ষীয়ে আটক কৰিবলৈ সক্ষম হৈছে বাহনখন। আমি পোনে পোনে আপোনালোকক এই ঘটনাৰ যি মন্তব্য আছে, এই মন্তব্য দেখুৱাবলৈ চেষ্টা কৰিছোঁ। চাৰে তিনিটামানত হৈছে, মানে গাড়ী এখন গৈ আছিলে, মই টোপনিত অকণমান মানে আহোঁতে অকণমান কাটি দিলোঁ, চাবিৰ পৰা কালবাটত নামি গ'লে তেজপুৰ আহিছিলে। খালী গাড়ী আছিলে, আপোনাৰ চাৰে তিনিটামান হ'ব। গাড়ী আমি দুটা, মোৰ হেণ্ডিমেন আছিলে, মই আছিলে। দুখ পাইছা? দুখটো নাই পোৱা বাৰু, অকণমান হাতত লাগিছিলে, ইমান দুখ নাই পোৱা। গাড়ীটোৰ নম্বৰ হৈ গ'ল আপোনাৰ AS01MC 1831। তেজপুৰ আহিছোঁ, এই লখিমপুৰ গৈ আছোঁ। দুখৰ বিষয়ে আৰু, এতিয়া আমি আমাৰ সদৌ অসম পৰিপালক মুঞ্জনচোন খামৰ, তেওঁ আমাৰ প্ৰচাৰ সম্পাদিকা আছিল, নাংস্বৰ্ণ গগৈ, হাতীগড়ত ঘৰ। তেখেতে ৰাতিপুৱা আজি পুৱা শুই উঠি সদায়, আজি বুলি নহয় সদায়, খোজকাঢ়িব যায়। খোজকাঢ়িব গৈ আহি তেওঁ নিজৰ পদূলি কিনাৰৰ পদূলিটোত মানে এগৰাকী আৰু এগৰাকী গৈছিলে, দুয়োগৰাকীয়ে বিদায় ল'বৰ কাৰণে কথা পাতি আছিলে কিনাৰৰ মানে পদূলিটোত। হঠাতে মানে এখন গাড়ী ভয়ংকৰ স্পীডত আহি তেখেতলোকক দুয়োজনকগৰাকী খুন্দিয়াই লৈ যায় আৰু তেওঁ থিতাতে মৃত্যু হয়। আৰু ইগৰাকী এতিয়া বৰ্তমান ডিব্ৰুগড়লৈ নি আছে, সংকটজনক অৱস্থাত আছে। আৰু কি অৱস্থা হয় এতিয়ালৈকে আমি খবৰটো পোৱা নাই, অলপ আগতে গৈছে। তেখেতৰ নামটো এই গগৈয়ে লিখে, তেওঁ নামটো মই জনা নাই এতিয়ালৈকে। গাড়ীখন এইবিলাক কি বলেৰো পিকআপ নে কি কয়, তেনেকুৱা ধৰণৰ গাড়ী বুলি ক'লে মোৰ গাড়ীখন বৰ্তমান সময়ত চিলাপথাৰ থানাৰ পুলিচে এৰেষ্ট কৰিছে, তেওঁলোকৰ তাত ৰাখিছে। আমি এতিয়ালৈকে তাত দেখা পোৱাগৈ নাই, যে বৰ্তমান আমি তেখেতক পুলিচ গ'ল, পুলিচে অহাৰ পিছত পোষ্টমৰ্টম কৰিবৰ কাৰণে আনিছে, পোষ্টমৰ্টম কৰি ধেমাজি মেডিকেলত। এতিয়া আমি সেই পুলিচৰ ৰিপৰ্টটো পোৱাৰ লগে লগে ডক্টৰ আহি আছেই, তেখেতলোকে পোষ্টমৰ্টম কৰাৰ পিছতে আমি লৈ যাব পাৰিম। আৰু এইটো আমাৰ মানে গোটেই তাই জাতিটোৰ এটা বৃহত্তৰ লছ হৈছে, যিটো যিগৰাকী এটা বৃহৎ সাহসী মানুহ, যি ধৰণে আমাক নেতৃত্ব দি লৈ গৈ আছিলে, বৃহত্তৰ এজন সাহসী এগৰাকী প্ৰিয়ংগনাক আমি হেৰুৱালোঁ আজি, তাৰ বাবে আমি বৰ দুখিত।
অঁ তেখেতে ৰাতিপুৱা মানে সদায় খোজকাঢ়িব যায়, ৰাতিপুৱা প্ৰত্যেক দিনাই যায়, আজিও গৈছিল। ঠিক তেনেধৰণে আজি বিপৰীত দিশত গৈ তেওঁ কথা পাতি থকা মানুহ দুগৰাকী পদূলিত মুখত খুন্দিয়াই পাছফালৰ পৰা খুন্দিয়াইছে। গুৱাহাটী চাইডৰ পৰা আহিছে, চিলাবাৰী চাইডে।